মৈৰাবাৰী চাৰিজন জুৱাৰী আৰু এজন তীৰৰ বুকী গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ। মৈৰাবাৰীত উদ্বেগজনকভাৱে বৃদ্ধি পোৱা ড্ৰাগছ নিচাজাতীয় দ্ৰব্যকে ধৰি জুৱা মদ আৰু তীৰ খেলৰ বিৰুদ্ধে ইতিমধ্যে মৈৰাবাৰী আৰক্ষীয়ে অভিযান তীব্ৰ কৰি তুলিছে। আজি মৰিগাঁও জিলাৰ মৈৰাবাৰী আৰক্ষী থানাৰ নৱনিযুক্ত আৰক্ষী বিষয়া মৃদুল হাজৰিকাৰ নেতৃত্বত এটি আৰক্ষী দলে অভিযান চলাই বৰথল দলৈগাঁৱৰ পৰা চাৰিজনকৈ জুৱাৰী আটক কৰাৰ লগতে ৰেল ষ্টেচনৰ পৰা এজন তীৰৰ বুকীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। দলৈগাঁও অঞ্চলটোত নৈম নৈমিত্তিক হৈ পৰা এই জুৱা খেলৰ জুৱাৰীসকলক গ্ৰেপ্তাৰ কৰাত ৰাইজে সন্তুষ্টি প্ৰকাশ কৰিছে। গ্ৰেপ্তাৰ কৰা এই জুৱাৰীকেইটা ক্ৰমে বাবুল ইছলাম, মকিবুল ইছলাম, আবুল কালাম আৰু শ্বহীদুল ইছলাম। জুৱা খেলি থকাৰ অৱস্থাত আটক কৰা জুৱাৰীকেইজনৰ বিৰুদ্ধে মৈৰাবাৰী থানাত 231/2021 নম্বৰত এটি গোচৰ ৰুজু হয় আৰু আৰক্ষীয়ে ধৃত জুৱাৰীকেইটাক মৰিগাঁও আদালতলৈ প্ৰেৰণ কৰে। উল্লেখযোগ্য যে এই জুৱাৰীকেইটাৰ পৰা বহুকেইটা জুৱা সামগ্ৰীৰ লগতে 5000 টকাও আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয়। ইতিমধ্যে আমি মৈৰাবাৰী থানাৰ অন্তৰ্গত বিভিন্ন অঞ্চলত বহু দুষ্কৃতিকাৰীয়ে অবৈধভাৱে জুৱাতীৰৰ কাম কৰি আছে, জুৱাতীৰ চলাই আছে বুলি আমি এটা ইনফৰ্মেশ্যন পাইছিলোঁ। আৰু এছ পি মহোদয়ে আমাৰ নিৰ্দেশ আছিলে যে যিবিলাক সমাজ বিৰোধী চক্ৰ আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ অভিযান চলাব লাগে আৰু কঠোৰভাৱে আইনৰ ব্যৱস্থা ল'ব লাগে। এই নিৰ্দেশৰ ভিত্তিত আমি যোৱাকালি এটা চ'ৰ্চ ইনফৰ্মেশ্যন অনুযায়ী আমাৰ বৰথল দলৈগাঁৱত জুৱাৰ বিৰুদ্ধে এটা অভিযান চলাওঁ আৰু জুৱাৰ বিৰুদ্ধে অভিযান চলাই আমি বাবুল ইছলাম, মতিবুল ইছলাম, আবুল কালাম আৰু শ্বহীদুল ইছলাম চাৰিজন জুৱাৰীক কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ আৰু তেওঁলোকৰ পৰা বহু পৰিমাণৰ জুৱা সামগ্ৰী আৰু লগত 5200 টকা আমি ৰিকভাৰী কৰোঁ আৰু ইতিমধ্যে তেওঁলোকক কেছ নম্বৰ 231/2021 সংক্ৰান্তত আমি এৰেষ্ট কৰিছোঁ। ইপিনে মৈৰাবাৰী ভেলগুৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 3 ড্ৰাগছ সৰবৰাহকাৰী। নৱ প্ৰজন্মৰ অভিশাপস্বৰূপ নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে আজি মৰিগাঁও জিলাৰ ভেলগুৰি থানাৰ আৰক্ষীৰ লোকে ব্যাপক অভিযান চলাই হাঁহচৰা গাঁৱৰ জাকিৰ হুছেইনৰ ঘৰৰ পৰা 50টা কণ্টেইনাৰসহ 3 ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি অঞ্চলটোত মাৰাত্মক ড্ৰাগছৰ ৰমৰমীয়া বেহা চলাই অহা এই কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী জাকিৰ হুছেইনে নাগালেণ্ডৰ ডিমাপুৰৰ পৰা চোৰাংভাৱে ড্ৰাগছ আনি হাঁহচৰা গাঁৱত থকা নিজৰ ঘৰৰ পৰাই অবৈধ বেহা চলাইছিল। আজি আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত এক অভিযান চলায় আৰু জাকিৰ হুছেইনৰ ঘৰৰ পৰা 1 বুজন পৰিমাণৰ ড্ৰাগছ সামগ্ৰীৰ লগতে এটা মোবাইল, 5460 টকা আৰু 43খন মোবাইল চিম জব্দ কৰে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ড্ৰাগছ বেপাৰী জাকিৰ হুছেইনৰ লগতে বিমলা খাতুন আৰু আজিজুল হকৰ বিৰুদ্ধে থানাত গোচৰ ৰুজু কৰি 3 জনকে মৰিগাঁও জিলাৰ জেললৈ প্ৰেৰণ কৰিছে।